হিয়াৰ ইউ কেন চি থ্ৰী পিকচাৰ্ছ ইয়াত দেখিছা ন তোমালোকে কিহৰ ঈদ উল ফিতাৰ ফেষ্টিভেলৰ তোমালোকে এই পিকচাৰ্চাৰফুলি চোৱা সাৱধানতাৰে চোৱা ষ্টুডেণ্টছ ইয়াত থকা পিক পিকচাৰ্ছ থ্ৰীখন ডিছকাছ কৰাৰ আগতে আমি জানিব লাগিব যে ঈদ উল ফিতাৰ মানে কি ঈদ উল ফিতৰ ফেষ্টিভেলটো কিসকল লোকে পালন কৰে চেলিব্ৰেট কৰে কেতিয়া চেলিব্ৰেট কৰে ন ছ' ঈদ উল ফিতৰ ইজ ইম্পৰ্টেণ্ট ডে ফৰ মুছলিমছ ঈদ উল ফিতৰ হৈছে মুসলমান বাবে গুরুত্বপূর্ণ দিন ইট ইজ সেলিব্রেটেড আফটার দ্য এন্ড অফ রমজান মান্থ এই ফেস্টিভেল রমজান মাহৰ রমজান মাহ শেষ হওয়ার পিছত সেলিব্রেট করে দিছ ফেস্টিভেল ইজ সেলিব্রেটেড অল ওভার দ্য ওয়ল্ড উইথ গ্রেট জয় এন্ড হ্যাপিনেস এই ফেষ্টিভেলটো গোটেই বিশ্বজুৰিয়ে হাঁহি ধেমালিৰে পালন কৰে মানে চেলিব্ৰেট কৰে ইট ইজ দ্য ফেষ্টিভেল অফ লাভ এণ্ড ফ্ৰেণ্ডশ্বিপ এই ফেষ্টিভেলটো হৈছে মৰম ভালপোৱা আৰু বন্ধুত্বৰ অন দিছ ডে মুছলিমছ টুগেডাৰ ইন লাৰ্জ গ্ৰুপচ ইন মস্ক এণ্ড অফাৰ প্ৰেয়াৰ্ছ ইন দ্য ফৰ্ম অৱ নামাজ সেইদিনা মুছলমানসকলে মছজিদত গোট খায় আৰু নামাজ পঢ়ি প্ৰাৰ্থনা কৰে দে ৱেৰ নিউ ক্লথছ এণ্ড গ্ৰীট ইটচ আদাৰ বাই চিং ইড মুবাৰক তেওঁলোকে নিউ নিউ কাপোৰ পিন্ধে আৰু সম্বৰ্ধনা জনাই এজনে আনজনক কি কয় ঈদ মুবাৰক বুলি কয় ষ্টুডেণ্টছ ফাৰ্ষ্ট পিকচাৰখনলৈ চোৱাচোন ইয়াত তোমালোকে কি দেখিছা ইজনে আনজনক আঁকোৱালি লোৱা ন ছেকেণ্ড পিকচাৰখনলৈ চোৱা এইটো কি এইটো মস্ক মানে মছজিদ ইয়াত কি কৰে ইয়াত ইছলাম ধৰ্মৰ লোকসকলে ইয়াত নামাজ পঢ়ি প্ৰভুক মানে আল্লাক কি কৰে প্ৰাৰ্থনা কৰে নামাজ পঢ়ে আৰু কি কৰে আল্লাক প্ৰাৰ্থনা কৰে থাৰ্ড পিকচাৰখনলৈ চোৱা এনেকৈ ইছলাম ধৰ্মৰ লোকসকলে কি কৰে নামাজ পঢ়ে আৰু নামাজ পঢ়ি আল্লাহ প্ৰাৰ্থনা কৰে ষ্টুডেণ্টছ ঈদত ইছলাম ধৰ্মৰ লোকসকলে কি কৰে যিসকলে এই ধৰ্মক মানে অৰ্থাৎ এই ধৰ্মৰ নীতি নিয়মবিলাক যিসকল লোকে মানে তেওঁলোকে কি কৰে ফাষ্টিং কৰে মানে উপবাসে থাকে আৰু কি কৰে প্ৰভুক মানে আল্লাক প্ৰাৰ্থনা কৰে আৰু এই ধৰ্মৰ লোকসকলে কি কৰে টকা পইচাই হওক বা খোৱা বস্তুৱেই হওক দুখীয়াসকলক কি কৰে দুখীয়া মানুহসকলক সহায় কৰে চ' ষ্টুডেণ্টছ ঈদত ইছলাম ধৰ্মৰ লোকসকলে কি কৰে ফাষ্টিং কৰে ফাষ্টিং কৰি কি কৰে মস্কত যায় আৰু মস্কত গৈ কি কৰে একগোট হৈ সকলোৱে নামাজ পঢ়ে আৰু প্ৰভু মানে আল্লাহ প্ৰাৰ্থনা কৰে প্ৰাৰ্থনা কৰি তেওঁলোকে কি কৰে হিন্দু ধৰ্মৰ বিভিন্ন ফেষ্টিভেল হোলী দুৰ্গা পূজা আমাৰ বৰপেটাৰ যিটো দৌল উৎসৱ এই উৎসৱটোতো হিন্দু ধৰ্মৰ লোকসকলে কি কৰে নামঘৰত যায় আৰু প্ৰাৰ্থনা কৰে আৰু ইজনে সিজনক কি কৰে দৌল উৎসৱৰ সময়ত আকোৱালি লয় যেনেকৈ মছজিদৰ পিকচাৰ আছে ঈদৰ সময়ত ইছলাম ধৰ্মৰ লোকসকলে কি কৰে মছজিদত একগোট হৈ আল্লাহ প্ৰাৰ্থনা কৰে ঠিক তেনেকৈ দৌল উৎসৱৰ সময়তো হিন্দু ধৰ্মৰ লোকসকলে কি কৰে নামঘৰত যায় আৰু প্ৰাৰ্থনা কৰে ঠিক তেনেকৈ দুৰ্গা পূজাতো কি কৰে হিন্দু ধৰ্মৰ লোকসকলে উপবাসে থাকে আৰু থাকি দেৱীক পূজা অৰ্চনা কৰে বিজয়া দশমীৰ দিনা ইজনে সিজনক কি কৰে আঁকোৱালি লয় আৰু দুৰ্গা পূজা মন্দিৰত বা কেতিয়াবা পেণ্ডেল পাতিও কি কৰে দুৰ্গা পূজা পতা হয় ঠিক তেনেকৈ বিহু বিহু হৈছে অসমীয়া লোকসকলৰ জাতীয় উৎসৱ বিহুটো কি কৰে উপবাসে থাকে আৰু ইজনে সিজনক আঁকোৱালি লয় আৰু সৰুৱে ডাঙৰক কি কৰে সেৱা কৰে ছ' ষ্টুডেণ্টছ ইছলাম ধৰ্মৰ লোকসকলে যেনেকৈ ঈদত উপবাসে থাকে আৰু উপবাসে থাকি কি কৰে মছজিদত গৈ আল্লাক প্ৰাৰ্থনা কৰে আৰু ইজনে আনজনক আঁকোৱালি লয় ঠিক তেনেকৈ হিন্দু ধৰ্মৰ লোকসকলেও বিভিন্ন ধৰণৰ ফেষ্টিভেলত কি কৰে উপবাসে থাকে উপবাসে থাকি মন্দিৰত বা নামঘৰত যাই সেৱা কৰে আৰু ইজনে আনজনক কি কৰে আঁকোৱালি লয় ছ' ষ্টুডেণ্টছ মই তোমালোকৰ জেনেৰেল এৱেৰনেছ কৰ্চবুকৰ পেজ নম্বৰ ফিফটি ছিক্সত থকা এই এক্টিভিটিটো কমপ্লিট কৰিলোঁ এতিয়া তোমালোকক মই এটা এক্টিভিটি দিবলৈ ওলাইছোঁ তোমালোকেতো বিভিন্ন ধৰণৰ ফেষ্টিভেল চেলিব্ৰেট কৰা হয়নে দৌল উৎসৱ হওক বা দুৰ্গা পূজাই হওক বা বিহুৱেই হওক বা ঈদেই হওক তোমালোকে যিকোনো এটা ফেষ্টিভেল তোমালোকে কেনেদৰে চেলিব্ৰেট কৰা তোমালোকে সেই কথাটো তোমালোকৰ নিজৰ ভাষাত অসমীয়াতে ক'বা আৰু কৈ লৈ অডিঅ' বা ভিডিঅ' বনাবা আৰু সেই অডিঅ' বা ভিডিঅ' ক্লিপটো আমাৰ যিটো হোৱাটছএপ গ্ৰুপ আছে তাত পঠাই দিবা